ধাৰিক হব বিজেপি আৰু প্ৰকাশ পালে সমীক্ষাই মূহুৰ্তে অসমবাসীৰ হাঁহি মাৰিব পাৰে কংগ্ৰেছে আৰু সমীক্ষা মতে কংগ্ৰেছৰ সন্মুখত ধাৰাসিক হব বিজেপি দুই দুশ ত্ৰিশখন আসনৰ এশ বত্ৰিশৰ পৰা এশ ছয়চল্লিশখন আসনত লাভ কৰিব কংগ্ৰেছে আৰু আঠচল্লিশৰ পৰা আঠানব্বৈখন আসনতে থমিকি ৰব শাসকীয় দল বিজেপি মধ্য প্ৰদেশৰ ছয়চল্লিশ শতাংশ জনতাই ভোট দিব কংগ্ৰেছ আৰু তেতালে ভোট দিব বিজেপিক মধ্যপ্ৰদেশত সাঁহী মাৰিব পাৰে কংগ্ৰেছৰ কি ক'ব যদি আপোনালোকৰ অসমবাসীৰ ৰাইজক জনাইছো আমাৰ দুই নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ লগতে এটা ডাঙৰ খবৰ পাঁচ ৰাজ্যত নিষুদ্ধ কেন্দ্ৰীয় চৰকাৰৰ বিকশিত ভাৰত সংকল্প যাত্ৰাই মূৰ্ত অসমবাসী ৰাইজক জনাইছো বিগ ব্ৰেকিং নিউজ কিয়নো পাঁচ ৰাজ্যত উলিয়াব বিকশিত ভাৰত সংকল্প যাত্ৰা আৰু দেশৰ নিৰ্বাচন আয়োগৰ জৰুৰী নিৰ্দেশনা বছৰৰ শেষত হ'ব পাঁচ ৰাজ্যত বিধানসভা নিৰ্বাচন আৰু তেলেংগানা ৰাজস্থান মধ্য প্ৰদেশ মিজোৰাম ছত্তিশগড়ত অনুষ্ঠিত হ'ব বিধানসভা নিৰ্বাচন আৰু কংগ্ৰেছৰ অভিযোগৰ ভিত্তিত এই সিদ্ধান্ত ই চি আইৰ নাগালেণ্ডৰ তাপি সংস্থিত হ'ব উপ নিৰ্বাচন আৰু কোনো এখন ৰাজ্যতে উলিয়াব নোৱাৰিব বিকশিত ভাৰত সংকল্প যাত্ৰা দেশৰ নিৰ্বাচন আয়োগৰ কেন্দ্ৰীয় চৰকাৰলৈ এই নিৰ্দেশ জাৰি কৰা হৈছে চৰকাৰৰ জন কল্যাণমুখী কাম কাজৰ প্ৰচাৰ প্ৰসাৰৰ বাবে হাতত লোৱা হ'ব এই যাত্ৰা নিৰ্বাচনী বিধি উলংঘা কৰাৰ বাবে হিমন্ত বিশ্ব শৰ্মাক চকা জাৰি লগতে প্ৰিয়ংকা গান্ধীৰ ওপৰতো চকা জাৰি কৰিছে নিৰ্বাচন আয়োগে পাঁচ ৰাজ্যৰ উলিয়াব নোৱাৰিব বিশেষত্ব ভাৰত সংকল্প যাত্ৰা বন্ধু বান্ধৱসকলৰ এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্থাপন কৰা হৈছে ইয়াৰ বিষয়ত আপোনালোকে কি ক'ব যদি আপোনালোকৰ কিবা মন্তব্য কৰিব লগা থাকে আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব তাৰপিছত অসমবাসী ৰাইজক জনাইছোঁ আমাৰ তিনি নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ লগতে এটা ডাঙৰ খবৰ কিয়নো মুছলমানসহ আন সংখ্যালঘু সম্প্ৰদায়লৈ এটা ডাঙৰ খবৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এটা ভাল খবৰ কিয়নো মুছলমানসহ আন সংখ্যালঘু সম্প্ৰদায়লৈ ডাঙৰ খবৰ অনলাইনতে কেনেকৈ লাভ কৰিব সংখ্যালঘু সম্প্ৰদায়ৰ প্ৰমাণ পত্ৰ মুছলমান খ্ৰীষ্টান শিখ বৈদ্য জৈন পাৰ্চীয়ে লাভ কৰিব সংখ্যালঘু সম্প্ৰদায়ৰ প্ৰমাণ পত্ৰ আবেদনৰ বাবে এতিয়া আপুনি লগ ইন কৰক চেয়াচটো ডট আছাম ডট গভ ডট ইনত আৰু আবেদনৰ বাবে লাগিব আধাৰ কাৰ্ড ভোটাৰ কাৰ্ড মেট্ৰিকৰ এডমিট কাৰ্ড মুকলি কৰা হৈছে হেল্পলাইন নম্বৰ অভিযান আৰু প্ৰশ্নৰ বাবে এতিয়া আপুনি যোগাযোগ কৰক ওৱান এইট ডাবল জিৰ' থ্ৰী ফ'ৰ ফাইভ থ্ৰী ফাইভ ছেভেন ফ'ৰ নম্বৰত আৰু মুছলমানসহ আন সংখ্যালঘু সম্প্ৰদায়লৈ এটা ডাঙৰ খবৰ হয় বন্ধু বান্ধৱীসকল এটা গুৰুত্বপূৰ্ণ খবৰ ইয়াৰ বিষয়ত আপোনালোকে কি ক'ব যদি আপোনালোকৰ কিবা মন্তব্য কৰিব লগা থাকে আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব তাৰপিছত অসমবাসীৰ ৰাইজক জনাইছোঁ আমাৰ চাৰি নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ লগতে এটা ডাঙৰ খবৰ ভূপেন বৰাক ৰাজনীতিৰ ক্ৰাছ কৰিব আজমলে আজমলৰ আন এটা বিস্ফোৰক মন্তব্য ভূপেন বৰাক ৰাজনীতি শিকাব বদৰুদ্দিন আজমলে ৰাজনীতি কেনেকৈ কৰে ফ্ৰীতে শিকাব আজমল ডাঙৰীয়াই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ জেপত আছে কংগ্ৰেছ এ আই ইউ ডি এফ কংগ্ৰেছৰ মিত্ৰতা নোহোৱা হিমন্ত বিশ্ব শৰ্মাৰ ষড়যন্ত্ৰ এ আই ইউ ডি এফ নথকাৰ বাবে গঠন কৰিছে বিৰোধী ঐক্য মঞ্চ হিমন্ত বিশ্ব শৰ্মা মুছলমানৰ শত্ৰু মুছলমান ল'ৰা ছোৱালীৰ বাবে কংগ্ৰেছে একো নকৰিলে বিজেপিয়েও কৰা নাই লগতে ধুবুৰীত কোনো পথে জিকিব নোৱাৰে কংগ্ৰেছ মুখ্যমন্ত্ৰীৰ নিৰ্দেশ কংগ্ৰেছে উঠা নামা কৰি আহিছে বুলি মন্তব্য কৰিছে আৰু মুখ্যমন্ত্ৰীয়ে মানৱ জাতিৰ বাবে কাম কৰক ভূপেন বৰাক ৰাজনীতি শিকাব বদৰুদ্দিন আজমলী সৰবান্ধৱসকলে এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্থাপন কৰিছে বদৰুদ্দিন আজমলী ইয়াৰ বিষয়ত আপোনালোকে কি ক'ব যদি আপোনালোকে কিবা মন্তব্য কৰিবলগা থাকে আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব তাৰপিছত অসমবাসী ৰাজযোগ জনাইছোঁ আমাৰ পাঁচ নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ লগতে এটা ডাঙৰ খবৰ ইজৰাইল গাজাৰ যুদ্ধ বন্ধ হোৱাৰ প্ৰস্তাৱত ভোট নিদিলে ভাৰতে এই মুহূৰ্তত অসমবাসী ৰাজযুক জনাইছোঁ বিগ ব্ৰেকিং নিউজ কিয়নো আন এটা গুৰুত্বপূৰ্ণ খবৰ উলিয়াইছে ইজৰাইল গাজাৰ যুদ্ধ বন্ধ হোৱাৰ প্ৰস্তাৱত ভোট নিদিলে ভাৰতে সংযুক্ত ৰাষ্ট্ৰীয় মহাসভাৰ বৈঠকত ভোট নিদিলে ভাৰতে লগতে জৰ্দানে প্ৰস্তুত কৰাৰ প্ৰস্তাৱক লৈ বৰ্টিঙৰ পৰা দূৰত থাকিল ভাৰত আৰু গাজাত যুদ্ধ বন্ধ কৰাৰ প্ৰস্তাৱত সহমত নহ'ল ভাৰত পাকিস্তান বাংলাদেশ ৰাছিয়া দক্ষিণ আফ্ৰিকাই যুদ্ধ বন্ধ হ'ব লাগে বুলি দিলে বৰ্ড কিন্তু গাজাত বন্ধ হোৱাৰ পক্ষত নাই ভাৰত অষ্ট্ৰেলিয়া কানাডা জাৰ্মানী জাপান ইউক্ৰেইন আৰু আমেৰিকা সাত অক্টোবৰত ইজৰাইলৰ ওপৰত থামাচা কৰা আক্ৰমণ অতি গৰিহণাৰ যোগ্য বুলি মন্তব্য কৰিছে ভাৰতৰ তৰফৰ পৰা আৰু ইজৰাইল কাজাৰ যুদ্ধ বন্দসৰ প্ৰস্তাৱত ভোট নিদিলে ভাৰতে হয় বন্ধু বান্ধৱীসকলৰ এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্থাপন কৰা হৈছে ইয়াৰ বিষয়ত আপোনালোকে কি ক'ব যদি আপোনালোকৰ কিবা মন্তব্য কৰিব লগা থাকে আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব বন্ধু বান্ধৱীসকল আজিৰ মূল ভিডিঅ'খনত আপোনালোকে কিখিনি সৰু কেইটামান ইনফৰ্মেশ্যন দিবলগীয়া আছিলে ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যদি এতিয়ালৈকে চেনেলটি ছাবস্ক্ৰাইব কৰাই তেন্তে এনেকুৱাকৈ নতুন নতুন ইনফৰ্মেটিভ তথা হেল্পফুল ভিডিঅ' পাবলৈ হ'লে চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ছ' থেংক ইউ ফৰ ৱাটিং ফুল ভিডিঅ'